এলেকা আৰু এতিয়া মই প্ৰস্তুতি চলাই আছোঁ। এয়া নাৰিকল দেখা পাইছে আৰু টাউন গৈছিলোঁ। টাউনৰ পৰা আহি লোৱালৈকে নাৰিকল আৰু কাৰণে প্ৰিপেৰেশ্যন চলাই আছোঁ। হৈছেগৈ আধা আধি। ইয়াৰ পিছত আকৌ পিঠা খুন্দিব যাম নেকি সংঘ, চাই লওঁ কি হয়। তেনেবোৰক লগ পাই আছোঁ। গেছ একেবাৰে চিমত থোৱা আছে, লৰাই থাকিম, এনেকৈ অলপ ভাজি থাকিম। কালাৰটো বেয়া হৈ যাব বগাৰ পৰা, হাত একেবাৰে নিৰিব, এতিয়া লৰাই থাকিব লাগিব। হাত বিষালেও উপায় নাই, এইটোৱে আৰু। ৰাতিও একেবাৰে মানে আৰু ভাগৰো লাগিছে, মোক খুবেই ভাগৰ লাগিছে, কৰিবলৈ মন যোৱা নাই। তেওঁ মানে এইখিনি ৰুকি থ'লোঁ যে মিক্সিত হেৰি কৰি থ'লোঁ, সেইকাৰণে কৰিবলৈ বাধ্য হ'লোঁ, নহ'লে মই কাইলৈ বনালোঁ হোটেল হৈছে আৰু। আৰু আপডেট লাগিব 5 মিনিট দেখিছে, লাগি ধৰিছে, এটা লাগি ধৰিছে, হ'ব হৈছে আৰু। এনেকৈ এটা অকণমান ৰৈ চাব পাৰে, যদি গোটা গোটা হোৱা দেখে নাই হোৱা অলপ লাগিব।